নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আৰু এতিয়া গৰমৰ দিন আৰম্ভ হৈ গৈছে, আৰু গৰমৰ দিন আৰম্ভ হৈছে যদিও ঠাণ্ডা গৰম এনেকুৱা দেখা গৈছে। আৰু এনেকুৱাত আমাৰ ডগটোৰ বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে, মেইনলি ফিভাৰ। গতিকে আমি কিছুমান বস্তু চকু দিয়া উচিত। আৰু এনেকুৱা যেতিয়া গৰম ঠাণ্ডা হৈ থাকে, আমাৰ ডগটোক আমি পটককৈ যেতিয়া গৰম পৰি যায়, আমি কি কৰোঁ, ঠাণ্ডা পানী দি দিওঁ, যোনটো আমাৰ ডগটোৰ বাবে বহুতো ক্ষতি কৰিব পাৰে। গতিকে আমি এনেকুৱাত নৰ্মেল পানীটো দিয়া উচিত, যোনটো মেইনলি কুহুমীয়া পানী বুলি যোনটো কয় সেইটো দিয়া উচিত। এনেকুৱা কৰিলে আমাৰ ডগটো ছেফ থাকিব। আৰু গৰমৰ দিনত আমি চিকেন, এগ এনেকুৱা যোনবোৰ গৰম বস্তু, এইবোৰ আমি কোৱাণ্টিটিটো কমকৈ দিব লাগে। কিছুমান ঠাণ্ডা বস্তু থাকে যোনবোৰ দৈ, এইবোৰ আমি দিব পাৰোঁ। আৰু মেইনলি ফ্ৰেছ, মানে যেতিয়া ৰাতিপুৱা বোলে আমি ৰুটিখন তাক দুপৰীয়া দি দিলোঁ, এনেকুৱা কৰিব নালাগে। যিমান পাৰোঁ ফ্ৰেছ বস্তু তাক দিব লাগে গৰমৰ দিনত। আচলতে ফ্ৰেছ বস্তু গৰম দিন বুলি নহয়, আমাৰ ডগটোক ঠাণ্ডা দিনক গৰম দিনক আমি সদায় ফ্ৰেছ বস্তুৱে দিব লাগে। আৰু এনেকুৱা কিছুমান ফল মূল দিব পাৰোঁ, যেনেকৈ তৰমুজ আছে, আম আছে, এইবোৰ দিলে কি হয়, আমাৰ ডগটোৰ যি টেম্পেচাৰ, বডি টেম্পেচাৰ, সেইটো নৰ্মেলত এটা বস্তু আমি সদায় চকু দিয়া উচিত গৰম দিনত। আমাৰ ডগটো যেতিয়া গৰম পৰে তেতিয়া কি কৰে, তাহাঁতি ক'ৰবাত যদি ঘৰত পানী চানি পৰি থকা দেখা পায়, তাত গৈ পৰি দিয়েগৈ। আৰু এনেকুৱাত যেতিয়া তাৰ বডিত পানী লাগি থাকিব, এনিটাইম তিতি থাকিব তাৰ হেৰিটো, স্কিনটো, তেতিয়া কি হয়, কিছুমান স্কিন প্ৰব্লেম হোৱা দেখা যায়। গতিকে এইটো বস্তু আমি সদায় চকু দিয়া উচিত। আৰু এটা কথা, আমাৰ ডগটো ৱাক কৰিবলৈ যেতিয়া নিওঁ, আমি ঠাণ্ডা দিনত আমি যিকোনো টাইমত ৱাক কৰিব নিব পাৰোঁ, কিন্তু গৰম দিনত মৰ্ণিং নহ'লে ইভিনিং যেতিয়া সূৰ্যটো ডুবে তেতিয়া নিয়া উচিত। আৰু বাকীখিনি সময়ত, মাজৰ যোনখিনি সময় টেম্পেচাৰটো বহুত হাই হৈ থাকে, গৰম হৈ থাকে, তেতিয়া আমাৰ ডগটো বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে গৰম সময়ে। গতিকে আজি ভিডিঅ'টো বেছি দীঘল নকৰোঁ, যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিছোঁ। ধন্যবাদ।